বজ্ৰপাত নাটক নহয় বাস্তৱ বাস্তৱতহে যেন বজ্ৰপাত তাকো একোটা ৰাজনৈতিক দলত বিজেপিত বজ্ৰপাত নেকি প্ৰশ্ন উঠিছে সেইটো নমস্কাৰ এই পোনপটীয়া সম্প্ৰচাৰৰ মাজলৈ আপোনালোকক স্বাগতম জনাইছোঁ মই প্ৰাঞ্চল স্বাভাৱিকতেই লোকসভা নিৰ্বাচনৰ ফলাফলৰ পাছত এতিয়া বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে লাহে লাহে সামগ্ৰিকভাৱে দৃশ্যপটবোৰ সলনি হ'বলৈ গৈ আছে নেকি প্ৰশ্ন বহুত আছে উত্তৰ ওলোৱা নাই কিন্তু উত্তৰ ওলোৱাৰ আগে আগে এটা উকমুকলি যেন পৰিৱেশ দেখিবলৈ পোৱা গৈছে কালিৰ খবৰটো আছিল অশোক শৰ্মা ৰাজেন গোহাঁই বিনন্দ শইকীয়া মানসিং ৰংপী ইফালে অ অগপৰ সত্যব্ৰত কলিতা প্ৰফুল্ল মহন্তৰ পুত্ৰ শ্যমন্ত কাশ্যপ আদি বিভিন্নজনে এতিয়া কংগ্ৰেছলৈ যাবলৈ হেনো হেতা ওপৰত লগাইছে বিজেপি ত্যাগ কৰিব বিশেষকৈ অশোক শৰ্মা তেওঁ ন আগষ্টত বিজেপি ত্যাগ কৰিব যি ন আগষ্টত ভাৰত ত্যাগ আন্দোলন হৈছিল সেই বিশেষ দিনটো তেওঁ বাছি লৈছে সেই দিনটোতে তেওঁ বিজেপি ত্যাগ কৰিব কিন্তু অৱশ্যে তেওঁ আনুষ্ঠানিকভাৱে কোৱা নাই যে কংগ্ৰেছত যাব নে ক'ত যাব লগতে ৰাজেন গোহাঁই হেনো অসম জাতীয় পৰিষদৰ সৈতেও কথা পাতিছে এইবোৰ এটা সময়ৰ বাঘা বাঘা নেতা এইসকল নেতাই দল ত্যাগ কৰাৰ সিদ্ধান্ত লৈছে কাৰণ তেওঁলোকৰ অসন্তুষ্টি আছে তেওঁলোকৰ কথা দলত কোনেও নুশুনে তেওঁলোকক বিষয়বাব দিয়া নাই তেওঁলোকে বিচাৰে এটা বিষয়বাবত থাকিবলৈ এটা দায়িত্বত থাকিবলৈ তেওঁলোকে বিচাৰে যে সংসদীয় ৰাজনীতিত তেওঁলোক সোমাই থাকিবলৈ কাৰণ তেতিয়া তেওঁলোকৰো এটা গপ গপনি থাকে তেওঁলোকৰ যিসকল অনুসৰণকাৰী আছে সেই অনুসৰণকাৰীসকলৰ বাবে তেওঁলোকে কিবা এটা কৰি যাব পাৰিম যেন ভাৱ হয় বা তেওঁৰ সৈতে থকা মানুহৰ তেওঁলোকৰ সৈতে থকা মানুহৰ সংখ্যা বৃদ্ধি পায় কিন্তু যিহেতু এতিয়া বিজেপিত একাংশৰ হাতৰ মুঠিতেই সকলো আছে সেয়েহে তেওঁলোক অসন্তুষ্ট সেয়া সকলোৱে পোৱা নাই একাংশইহে পাই আছে সকলো সেই অভিযোগ তেওঁলোকে উখাপন কৰি আছে সময়ে সময়ে নিৰ্বাচনৰ দিনাই ৰাজেন গোহাঁই অশোক শৰ্মাই বিস্ফোৰণ ঘটাইছিল আপোনালোকৰ মনত আছে আৰু তেতিয়াই তেওঁলোকে দলীয় ৰোষতো পৰিছিল কাৰণ দৰ্শোৱাৰ জাননী পৰ্যন্ত দিয়া হৈছিল অশোক শৰ্মাক যেতিয়া জয়ন্ত মল্ল বৰুৱাৰ সৈতে পোনপটীয়াকৈ সংঘাত হৈছিল সংঘৰ্ষ হৈছিল এওঁলোকে বাৰু দল ত্যাগ কৰিব কিন্তু এওঁলোকে দল ত্যাগ কৰিম বুলি কৈ থকাৰ অৱস্থাতেই আজি হঠাৎ দুজনকৈ বিজেপি নেতাই দল ত্যাগ কৰিয়েই দিলে মানে বিজেপি ত্যাগ কৰাৰ এই যাত্ৰা ইতিমধ্যে আৰম্ভ হৈ গ'ল বিজেপি ত্যাগ কৰাৰ জোৱাৰ ইতিমধ্যে দুজন বিজেপি নেতাই আৰম্ভ কৰি দিছে আজিৰ দিনটোতে দুয়োজনৰ নাম কম এজন হৈছে যুধিষ্ঠিৰ গগৈ আনজন হৈছে ভবীন্দ্ৰনাথ মহন্ত যদিও বৰ বেছি লাইম লাইটত থকা নেতা নহয় তেতিয়াও এওঁলোকে নিজৰ নিজৰ এৰিয়াত নিজৰ নিজৰ অঞ্চলত যথেষ্টখিনি তেওঁলোকৰ দখল আছে বা তেওঁলোকৰ তাত একাংশৰ মাজত নাম আছে বিশেষকৈ কেইখনমান জিলাত এফালে শিৱসাগৰ জিলা আনফালে ধেমাজি জিলা বা শদিয়াৰ কথা যদি আমি ক'বলৈ যাওঁ বিলুপ্ত শদিয়া জিলা বিজেপিৰ প্ৰাক্তন সভাপতি যুধিষ্ঠিৰ গগৈ আৰু বৰ্তমান তেওঁ ধেমাজি জিলা বিজেপিৰো সহপ্ৰভাৰীৰ দায়িত্ব পালন কৰি আছিল সেয়েহে একাংশ নেতাৰ মাজত হাজাৰ হাজাৰ নেতাৰ মাজত তেওঁলোকৰ হয়তো কিবা নহয় কিবা এটা তেওঁলোকৰ ফেচ ভেলু বুলি ইংৰাজীত যাক কোৱা হয় সেয়া আছে আৰু আন এজন হৈছে ভবেন্দ্ৰনাথ মহন অবিভক্ত শিৱসাগৰ জিলা বিজেপিৰ তেওঁ প্ৰাক্তন সভাপতি তাতে সীমাবদ্ধ থকা নাছিল তেওঁ ৰাজ্যিক বিজেপিতো কাৰ্যনিৰ্বাহ কৰিছিল ভবেন্দ্ৰনাথ মহনে সেয়েহে তেওঁৰ যথেষ্টখিনি দপদপনি আছে বুলি ধৰি ল'ব পাৰি আৰু এই দুয়োজন নেতাই বিজেপিত ত্যাগ কৰি এই ত্যাগৰ যাত্ৰা আৰম্ভ কৰি দিছে বিজেপি ত্যাগ কৰিছে দুজনকৈ নেতাই আজিৰ দিনটোৰ হৈছে সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ যি সময়ত বহুকেইজন নেতাই একেলগে দল ত্যাগ কৰাৰ কথা কৈ আছিল যি সময়ত একাংশ বিজেপি পুৰণি বিজেপি নেতাই কংগ্ৰেছত যোৱাৰ কথা চৰ্চা হৈ আছে কালি যিহেতু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰায়ো সংবাদ মাধ্যমৰ সন্মুখত সেইখিনি কথা সদৰি কৰিছিল যে ডাঙৰ এটা কাৰ্যসূচী পাতিবলৈ আমি সাজু হৈছোঁ ৰাজীৱ ভৱনত বহুদিনৰ বিৰতিৰ মূৰত আৰু এওঁলোকেও আজি আজি অশোক শৰ্মায়ো বিশেষকৈ সংবাদ মাধ্যমৰ সন্মুখত কৈ দিলে যে ন আগষ্টত তেওঁ বিজেপি দল ত্যাগ কৰিব যিগৰাকী অশোক শৰ্মা আৰ এছ এছৰ সৈতেও জড়িত এটা সময়ৰ বিধায়ক নলবাৰী সমষ্টিৰ যথেষ্ট দপদপনি থকা এজন নেতা ভাৰতীয় জনতা পাৰ্টীৰ তেওঁ এতিয়া দল ত্যাগ কৰিম বুলি আনুষ্ঠানিকভাৱে ঘোষণা কৰিয়ে দিলে ভাৰত ত্যাগ আন্দোলনৰ দিনটোতে তেওঁ দল ত্যাগ কৰিব আনফালে আন বাকী কেইজন নেতা ৰাজেন গোহাঁই বা আন বাকী কেইজন নেতাই কথা বতৰা পাতি আছে তেওঁলোকে হয়তো দল ত্যাগ কৰিব পাৰে কাৰণ তেওঁলোকৰ এতিয়া দলত সন্মান নাই তেওঁলোকে দলত একো বিশেষ এতিয়া বৰ্তমান পোৱা নাই আৰু স্বাভাৱিকতে ৰাজনীতিত যেতিয়া ক্ষমতা নাথাকে তেতিয়াই ৰাজনীতিত এক প্ৰকাৰ কেৰিয়াৰ ধ্বংস বুলি ধৰি লোৱা হয় কাৰণ ৰাজনীতিয়ে হৈছে ক্ষমতাৰ ৰাজনীতি এই ৰাজনীতিৰ ক্ষমতাৰ ৰাজনীতি টকাৰ ৰাজনীতি বা আন কেতবোৰ কিবা কিবি কথাৰ ৰাজনীতি এইখিনি নাপালে স্বাভাৱিকতে ৰাজনীতিত কোনেও থাকিব নিবিচাৰে সেইটো আমাৰ বাৰু দুৰ্ভাগ্য যি কি নহওক তেওঁলোকে দল ত্যাগ কৰিবলৈ বাধ্য কাৰণ তেওঁলোকে সেইখিনি পোৱা নাই একাংশই হাতৰ মুঠিত ৰাখি আছে আন একাংশই কেৱল মুখলৈ চাই আছে তাৰ বিপৰীতে যিকেইজন বিজেপিৰ নেতাই দল ত্যাগৰ প্ৰক্ৰিয়া আজিৰ পৰা আৰম্ভ কৰি দিছে তেওঁলোকৰ নামো আমি আপোনালোকক কৈছোঁ এওঁলোকৰো খুব আছিল এওঁলোকৰো হয়তো অসন্তুষ্টি আছিল যাৰ বাবে এওঁলোকে আজি আনুষ্ঠানিকভাৱে দল ত্যাগ কৰি দিলে জ্যোতিষিৰ গগৈৰ কথা কৈছোঁ আৰু লগতে ভবেন্দ্ৰ নাথ মহ কথা কৈছোঁ এই দুয়োজন নেতাই দল ত্যাগ কৰিছে য্যোধিষ্ঠি গগৈৰ কথাটো আমি পুনৰবাৰ কৈ দিওঁ কৈ থওঁ বিলুপ্ত শদিয়া জিলা বিজেপিৰ তেওঁ প্ৰাক্তন সভাপতিৰ দায়িত্ব পালন কৰিছিল প্ৰাক্তন সভাপতি হয় তেওঁ এটা সময়ত সভাপতিৰ দায়িত্ব পালন কৰিছিল আৰু ধেমাজি জিলা বিজেপিৰো তেওঁ সহপ্ৰভাৰীৰ দায়িত্ব পালন কৰিছিল আৰু ভৱেন্দ্ৰনাথ মহন অবিভক্ত শিৱসাগৰ জিলা বিজেপিৰ প্ৰাক্তন সভাপতি আৰু ইফালে ৰাজ্যিক বিজেপিতো তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল এই দুয়োজন নেতাই আজিৰ পৰা যেন যাত্ৰা আৰম্ভ কৰি দিলে বিজেপি ত্যাগ কৰাৰ এওঁলোকৰ পাছত এওঁলোকৰ পিছে পিছে আৰু কিমানজনে শাৰী পাতি থাকে সেয়া সময়ত লক্ষণীয় হ'ব আৰু কিমানজনে এওঁলোকৰ পিছত শাৰী পাতি বিজেপি দল ত্যাগ কৰে সেয়াও হ'ব লক্ষণীয় যদি এনেকুৱা হয় তেনেহ'লে স্বাভাৱিকতে দলটোত প্ৰভাৱ পৰিব আজি জয়ন্ত দাসেও সেইখিনি কথা উল্লেখ কৰিছে বিজেপিৰ তেওঁ উপসভাপতি যে আলোচনাৰ মাজে মাজেৰে সমস্যা সমাধান কৰিব লাগে জয়ন্ত দাসৰো অসন্তুষ্টি আছিল তেওঁ ইমান বছৰ ৰাজনীতি কৰি আছে কিন্তু তেওঁ এবাৰো দলীয় টিকট পোৱা নাই জয়ন্ত দাসেও সময়ে সময়ে অসন্তুষ্টি ব্যক্ত কৰি থাকে আনকি তেওঁ এখন পত্ৰও লিখিছিল সেই পত্ৰখনত অশোক শৰ্মা আৰু জয়ন্ত মল্ল বৰুৱাৰ মাজত হোৱা সংঘাতৰ কথাও উল্লেখ কৰিছিল জয়ন্ত দাস বিজেপিৰ উপ সভাপতি বৰ্তমান তেওঁ বহুখিনি কথাই কৈ গৈছিল আৰু আজি তেওঁ আকৌ এবাৰ মুখ খুলিছে তেওঁ কৈছে যে আলোচনাৰ মাধ্যমেৰে সমস্যাবোৰ সমাধান হ'লে ভাল জয়ন্ত দাস বা তেনেধৰণৰ বহু নেতা আছে বিজেপিত যিসকলৰ অসন্তুষ্টি আছে সময়ে সময়ে প্ৰকাশ কৰি থাকে কিন্তু এতিয়া এনেকুৱা এটা পৰিৱেশ যে বৰ বেছি কৈ থাকিও লাভ নোহোৱা অৱস্থা কিন্তু এইবাৰ লোকসভা নিৰ্বাচনৰ ফলাফলৰ পাছত এওঁলোকৰ বহুতে আশা কৰি আছে যে অলপ সলনি হ'ব বুলি কিন্তু বাস্তৱত সলনি হোৱা নাই এওঁলোকৰ দৃষ্টিত সেয়েহে অসন্তুষ্টিবোৰ আৰু বৃদ্ধি পাইছে এতিয়া আমি পৰৱৰ্তী সময়ত চাম আৰু কোন কোন নেতাই শাৰী পাতি থাকে কোন কোন নেতাই বিজেপি এৰিবলৈ শাৰী পাতি থাকে কাৰণ ক্ষমতা সৰ্বোচ্চ ৰাজনীতিত যেতিয়া মানুহে সন্তুষ্ট নহয় ক্ষমতাৰে বা টকাৰে বা আন কেতবোৰ কাৰ নামাৰে তেতিয়াহ'লেই মানুহৰ অসন্তুষ্টি খুব উচ্চ শিখৰত আৰোহণ কৰেগৈ আৰু যেতিয়া চকুৰ সন্মুখতে একাংশই সকলো লৈ থাকে সা সুবিধা একাংশই যেতিয়া নিজৰ মাজতে ভাগ বতৰা কৰি থাকে তেতিয়া খঙে চুলি আগ পায়গৈ খঙত টিঙিৰ তোলা হৈ থকা পৰাটো স্বাভাৱিক এইখিনি কথা আপোনালোকক তথ্য হিচাপে দিয়াটো প্ৰয়োজন আছিলে এয়া দুজনকৈ নেতাই বিজেপি ত্যাগ কৰাৰ খবৰ আমি আপোনালোকক দিলোঁ আপোনালোকৰ মতামত কমেণ্ট বক্সত কমেণ্ট কৰি চনাওঁ আকৌ আহিম লাইভত চাই থাকক নিউজ এইটিন অসম নৰ্থ ইষ্ট নমস্কাৰ